Hello everyone, কি খবৰ সকলোৰে মই মিনিছিনে আপোনালোকক আন এটা নতুন ব্লগলৈ স্বাগতম জনালোঁ ওলালোঁ স্কুললৈ বহুত গৰম যাবলৈ মন যোৱা নাই কিন্তু যাবই লাগিব উপায় নাই ওলালোঁ এতিয়া গৈ থাকোঁ কি দেখাব পাৰোঁ আজি দিনটো দেখাই যাওঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি একেলগে চাব যদি ভাল পায় এটা লাইক কৰি দিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এতিয়া ব্লগ তেতিয়াহ'লে আৰম্ভ কৰোঁ এতিয়া ক্লাছ শেষ হ'ল আৰু এতিয়া ঘৰলৈ যাম গৈ আছোঁ স্কুটি ল'বলৈ আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু ইমানেই গৰম পৰিছে নহয় কি ক'ম এতিয়া মানে স্কুটি চলাই যাবলৈও ভয় লগা হৈছে একদম গাটো মানে পুৰি যায়গৈ তো এতিয়া বেগ চেগ ভৰাই লওঁ তাৰপাছতে গৈ থাকিম ঘৰলৈ হেল্ল' ফ্ৰেছ হৈ আহিলোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগত এটা প্ৰডাক্ট শ্বেয়াৰ কৰোঁ যিটো নেকি মই বৰ্তমান ইউজ কৰি আছোঁ আৰু বহুতেই ভাল ৰিজাল্ট পাইছোঁ সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কিয়নো সকলোবিলাক বস্তু শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত তো ভাল বস্তু নকৰোঁ কেলেই নকৰিম নহয় জানো এতিয়া মই এই প্ৰডাক্টটোৰ কথা ভাবিছোঁ চেটাফিলৰ এইটো ক্লিনজাৰ হয় এইটো অল স্কিন টাইপৰ কাৰণে হয় বহুতেই ভাল এটা ক্লিনজাৰ হয় মানে স্কিনটো বিৰাটেই ছফ্ট কৰি দিয়ে আপোনালোকে দেখিব পাৰিছেনে বিৰাটেই ছফ্ট কৰি দিয়ে বহুত ভাল লাগে ফমিং এইটো ক্লিনজাৰ হয় এইটো আৰু এইটো ডাৰ্মেটলজিষ্ট টেষ্টেড হয় আৰু বহুত ভাল হয় 256 ml এইটো আৰু ইয়াৰ প্ৰাইচটো ইয়াতে মেনশ্যন নাই মই আপোনালোকক লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম বহুত ভাল পাব আপোনালোকে ইউজ কৰি আৰু লগতে এইটো হৈছে ভিটামিন ই আৰু গ্লিচাৰিন আছে এইটোত ভিটামিন ই আৰু গ্লিচাৰিন আমাৰ স্কিনৰ কাৰণে বিৰাটেই ভাল সকলোৱে জানে গতিকে যদি আপোনালোকে ভাবে যে ইউজ কৰি চাওঁ এইটো আপোনালোকে ইউজ কৰিব পাৰে এইটো বিৰাটেই ভাল মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে তাৰ পৰা গৈ প্ৰচেছ কৰিব পাৰিব আৰু তাৰপাছতে আৰু এটা প্ৰডাক্ট চেটাফিলৰে এইটো হৈছে চেটাফিলৰ ছানস্ক্ৰীন SPF 50+ এইটো অল স্কিন টাইপৰ কাৰণে হয় ইয়াতো ভিটামিন ই আছে অল স্কিন টাইপৰ কাৰণে হয় ভিটামিন ই আছে ইয়াতো এইটো বহুতেই ভাল হয় ইউজ কৰি মই বহুত ভাল পাইছোঁ বহুত মেট ফিনিশ দিয়ে ভাল লাগে ইউজ কৰি বহুতেই ভাল পাইছোঁ সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ লগত এই দুয়োটা চেটাফিলৰ প্ৰডাক্ট শ্বেয়াৰ কৰোঁ আৰু লগতে ইয়াৰ মই চেটাফিলৰ লোচনটো ট্ৰাই কৰিছোঁ ক্ৰীমটো ট্ৰাই কৰিছোঁ বিৰাটেই ভাল এই প্ৰডাক্টটো আপোনালোকে যদি এতিয়ালৈকে ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰি চাব পাৰে তো তেতিয়াহ'লে এই দুটাই শ্বেয়াৰ কৰিবলৈ আছিলে ভাবিলোঁ কৰোঁ আৰু এতিয়া মই অলপ ৰেষ্ট ল'ম ৰেষ্ট লৈ কি দেখাব পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰি যাম ভিডিঅ'বোৰ প্লিজ আপোনালোকে চাব বুলি আশা থাকিলে আৰু লগতে লাইকো কৰিব ছাবস্ক্ৰাইবো কৰি দিব মোৰ চেনেলটো তেতিয়াহে মোৰ মানে ভিডিঅ'বিলাক বনাবলৈ অলপ ভাল লাগে ভিডিঅ'বিলাক চাব বুলি আশা থাকিলে তো এতিয়া মই ৰেষ্ট ল'লোঁ তাৰপিছত আকৌ লগ পাই আছোঁ হেল্ল' আজি নেক্সট ডে' হয় কালি ভিডিঅ'টো কণ্টিনিউ কৰিব নোৱাৰিলোঁ তাৰ কাৰণে বহুত বেছি ক্ষমা বিচাৰিছোঁ আপোনালোকৰ ওচৰত আৰু এতিয়া বাজিছে 1:30 আৰু মই অলপ ফুল ৰুবলৈ আছে আনি থোৱা আছিলে ৰুমগৈ বুলি ভাবিছোঁ ভাবিছোঁ অলপ টাবো আছে কালাৰ কৰোঁ বুলি বলক তেতিয়াহ'লে আপোনালোককো দেখাওঁ মই কেনেকৈ কি কৰিছোঁ ভিডিঅ'টো আগলৈকে চাই থাকিব স্কিপ নকৰাকৈ আৰু এতিয়া মই টাবকেইটা কালাৰ কৰি আছোঁ এটাত হৈয়ে গ'ল কৰি হোৱাইট কালাৰ এটা লগাই আছোঁ ঘৰত আগতে থকা সেইবিলাকে ইউজ কৰিছোঁ মানে আৰু পৰি আছিলে এনেই কালাৰবিলাক ভাবিলোঁ ৰঙেই কৰি দিওঁ টাবকেইটাও পৰি আছে এনেই এনেই তো অকণ ভাল লাগিব এনেই কালাৰফুল হৈ থাকিলে ভাল লাগে ন চাই তো কৰি থাকোঁ চাই থাকক আপোনালোকে
এয়া মোৰ টাব কমপ্লিট হৈ গ'ল আৰু ফুলি ৰুলোঁ। কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব। আৰু এইটো আগৰে টাব হয়, এতিয়া ফুলটো নতুনকৈ ৰুই দিছোঁ বাৰু, কেনেকুৱা লাগিছে ক'ব হাঁ। আৰু এইটো যে দেখিছে এইটো নতুনকৈ লৈছোঁ, লোকেল মাৰ্কেটৰ পৰাই লৈছোঁ বাৰু, খুব ধুনীয়া লাগিলে সেইকাৰণে লৈছোঁ, দুটা লৈছিলোঁ। আৰু এইটো চব ফুলটো বিৰাটেই ধুনীয়া লাগিছে, ফুলিয়ে আছিলে বাৰু কিনোতেই অকণ অকণ। আৰু এইকেইটা বহুত মৰম লাগে মোৰ। আৰু এইটো ফুল চুল ৰুই হৈ গ'ল, এতিয়া আজৰি হ'লোঁ, গা চাউ ধুলোঁ, আৰু কিমান কি দেখাব পাৰিছোঁ, কেনেদৰে কৰিব পাৰিছোঁ নেজানো। আপোনালোকে তেনেদৰে আঁকোৱালি ল'ব বুলি আশা কৰিছোঁ, আৰু যিবিলাক ভুল কৰিছোঁ সেইবিলাকো দেখুৱাই দিব বুলি আশা কৰিলোঁ। তো আজি ভিডিঅ'টো ইয়াতে শেষ কৰিম, আকৌ এটা নতুন ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে বাই বাই।